মঙ্গলদৈৰ উত্তপ্ত পৰিস্থিতি পৰীক্ষা বাতিলৰ দাবীত শিক্ষার্থী প্ৰতিবাদ সমদলকাৰী শিক্ষার্থীৰ ওপৰত আৰক্ষীৰ লাঠি চালনা কেইবাজনো ছাত্ৰ-ছাত্ৰীক আটক দৰং আৰক্ষী মঙ্গলদৈৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে পৰীক্ষা বাতিলৰ দাবীত শিক্ষার্থীয়ে প্ৰতিবাদ কৰিছিল আৰু সমদলকাৰী শিক্ষার্থীৰ ওপৰত আৰক্ষীয়ে লাঠি চালনা কৰে আৰু এটা উত্তপ্ত হৈ পৰিছে সমগ্র পৰিস্থিতি কেইবাজনো ছাত্র-ছাত্ৰীক আটক কৰিছে দৰং আৰক্ষীয়ে